চ' আজি একেবাৰে মৰ্ণিঙতে উঠিছোঁ কাৰণ কিয় জানেনে আজি হৈছে ডে' ফ'ৰ মাহঁতৰ ঘৰৰ আৰু মা কোৱা হৈছে আজি ঘৰত যাব মানে ভাইটি ঘৰ অকল মানে সি অকল অকল ৰন্ধা কৰি খাব পৰা নাই কাৰণ কি তাৰ মানে এইবিলাকত হেবিট নাই ৰন্ধা চান্ধা কৰি খোৱা এইবিলাকত একদম হেবিট নাই বা আগতেও সি কেতিয়াও খোৱা নাই তেনেকৈ ৰন্ধা কৰি চ' তাৰ অক অসুবিধা হৈ আছে প্লাছ সি কেতিয়াও অকল থকা নাই ঘৰত ত' ভয়ো খাই আছে অকণমান চ' আজি হৈছে চাৰিদিন মানে আমি মাহীহঁতৰ ঘৰত থকা আজি চাৰিদিন হ'ল চ' আজি মায়ে কৈছে যে ঘৰলৈ যাব চ' মৰ্ণিং মৰ্ণিঙলৈ উঠি গৈছোঁ আৰু এতিয়া গা পা ধুই আহি যা ৰেডি হৈছোঁ আৰু তেতিয়া চাটনি খাওঁ মাহীতে পূৰা এইফালে চোতাল শাৰী আছিলে এইফালে পূৰা চোতাল চোতাল শাৰী আছিলে দেই আৰু এইফালে আমাৰ বেডিং ওলোৱা দেখা পায় বেলেগ বৌৱে বোৱা আছে যে এতিয়াই ক'ত যোৱা ৰাতিপুৱা ৰাতিপুৱা মানে সিহঁতি ৰাতিপুৱাতে ক'তো যাব নিদিয়ে আৰু আলহী আহিলে এনেও মানে ৰাতিপুৱা যোৱাটো কোনোৱে ভাল নাপায় বোলে আমাৰ ট্ৰেইন আছে নটাত যিহেতুকে কামৰূপ আৰু কামৰূপ এক্সপ্ৰেছত যাম আৰু মানে কি বাকী যিকেইটা ট্ৰেইন আছে সেইকেইটা কেটা বহুত বেছি দেৰিকৈ যাব তো কত কি হয় নহয় গোটেইখিনি কম সো আগতে ভিডিঅটো আৰম্ভ কৰোঁ চ এতিয়া মানে কি মই আগতে উঠি পেলাই ৰেডি হৈ গেছো কাৰণ কি ট্ৰেইনটো নহলে মিছ হৈ যাব আৰু আজি যিকেইটা ট্ৰেইন আছে মানে সেই বহুত বেছি দেৰি দেৰি হব আৰু যিকেইটা ট্ৰেইন আছে মানে সেইকেইটা দুপৰীয়া ট্ৰেইন চাৰে তিনিটা চাৰিটা সেনেকুৱা বজাৰ ট্ৰেইন আৰু সেইকেইটা ট্ৰেইনত যদি যাব লাগে একদম ৰাতি দহটা এঘাৰটামান বাজি যাব আৰু এইফালে ঠাণ্ডাটো বহুত বেছি আৰু ৰাতি মানে ট্ৰেইনত চাফাৰ কৰাটো অকণমান আনকমফৰ্টেবল লাগে ন ত' সেই বুলি মৰ্ণিঙতে উঠি পিনে ৰেডি হৈছোঁ এতিয়া মাহীগতে গৈ কি যাব নিদিয়ে আমাক এতিয়া মানে মাহী বৌ দাদা সিহঁতি গৈ আছে এতিয়া আজি যাব নালাগে কাৰণ কি বিয়া ঘৰতে ইমান দিন থাকিলোঁ বিয়া ঘৰতে গ'ল সেইকেইটা দিন মাহীহঁতৰ ঘৰত তেনেকৈ থকা নহ'ল বা ইমান দিন পিছত অহাৰ পিছত ইমান দিন পিছত অহাৰ কাৰণে মানে কথা চথা একো পতা হোৱাই নাই তেনেকৈ যেনেকৈ বহুত বছৰ পিছত আহিছোঁ মাও মানে বহুত দিন পিছত আহিছে তো তেনেকৈ কথা বতৰা হোৱাই নাই মানে বহুত দিন পিছত লগ পালে কথা পাতি থাকিব মন যায় ন তো তেনেকৈ হোৱা নাই বাৰু যি কি নহওক এতিয়া মই মা আৰু মাহী আহিছোঁ দোকানৰ ফালে দোকানত আহিছোঁ এইফালে এইটো সিহঁতৰ দোকান বেলেগ কাৰোবাৰ দোকান হয় এতিয়া মৰ্ণিং মৰ্ণিং ৰেডিটো হৈ গৈছোঁ এইফালে একবাৰ পৰিৱেশ দেখাই দিওঁ এইটো হৈছে দাদাৰ ল'ৰাটো আৰু এইফালে পুৰা আমাৰ মাহীৰ গাঁৱৰ পৰিৱেশৰ এটা দৃশ্য এইফালে গোটেই সিহঁতৰ এৰিয়াটো মানে গোটেই সিহঁতৰে জেগাটো এইখিনি এইখিনি ভাগটো পুৰা মাহী ঘটৰে ঘৰৰে হা মাহ চ এতিয়া দোকানৰ পৰা আহিলো আৰু এতিয়া বোলো ঘৰত যাওঁ দেন ওলাম আৰু আৰু ইয়াতে মানে সি গাড়ী কাৰণে অকণমান টাইম ৰখি থাকিব লাগে পতককৈ গাড়ীটো নাপায় আমাৰ তাতে যেনেকৈ এভেইলেবল গাড়ী এটা পিছত এটা লাইন ধৰি থাকে তেনেকৈ নহয় মানে টুৱেণ্টি মিনিট পিছে পিছে গাড়ী আহে ধৰি গাড়ী আহে ত' গাড়ীখিনি অকণমান ৱেইট কৰিব লাগে চামী পটকতকৈ ওলোৱা নহ'লে এইফালে যদি দুই মিনিট দেৰি হয় সেইফালে আকৌ ট্ৰেইনে আমাৰ ৱেট হৈ যাব ইফালৰ পৰা এগেইন মই আৰু এবাৰ দেখুৱাই দিওঁ যিহেতুকে আমি আজি গুচি যাম বহুত বেছি মিছ কৰিম ইমান দিন পিছত আহিছিলোঁ আৰু পটককৈ গুচি যাম চ' ভিডিঅ'টো এটলিষ্ট চাই চাই মই এদিন কটাম আৰু যে নহয় মাহঁতৰ ঘৰত গৈছিলোঁ কিছু সেনেকুৱা মেমৰিজ থৈ আহিছোঁ বা মেমৰিজ লৈ আহিছোঁ সেয়াই আৰু সেইফালে গোটেই বৌ মা

hai kick out. Kick out. Kick out. Go quick. Okay. Pisi dia kereta. Kuih ni. Oh, dia kena gula-gula. Dia kena <tuk> gula <tuk> Dia <tuk> kena पाळी वाव हां पाळी घर कायसे छदे तुम्ही बैठ जाऊ शकतो कालका माशी ब्लॉग देखतेस हां काय दुम बैठो ए कील बैठ जाऊ शकतो রাতিপুহ হল এই হল মোর বাইদো কিবা কবি না মুখ ধুলি বনালি না এখন বনাবি এই হল ভাগিনাকর লড়া ভাগিনাকর ফুল হুম आईकडे आम्ही जायचं ना ओजी जाय मजा करते हे खा दो लो ओद किती आहे हे घे मी दे आई का खा खा खातो खातो काय आहे आई ग बडी टाटा এইবিলাক যেনে পুৰা ৰাতি হৈ আছিলে এতিয়া আদি লগত দেখুৱাই দিওঁ চব চব তুজো গাঁৱৰ ৰাস্তাবোৰ আৰু সেইটো স্কুলটো যে দেখুৱাইছিলোঁ সেইফালে মায়ে পঢ়িছিলে সৰুতে এইটো স্কুলতে আৰু এতিয়া মইতো ডেভেলপ হোৱা নাই দেই স্কুলটো যেনেকুৱা আছে তেনেকুৱাই আছে গোটেই জাতিবোৰ দেউতা হৈ আছে পুৰা বা স্কুলটো একেই আছে সেইফালে গাঁওখন বহুত মিছ কৰি ওলাই আহিছোঁ

গাঁওখন বহুত এক্সপ্ল'ৰ কৰিম বুলি ভাবিছিলোঁ বাট টাইমৰ অভাৱ মানে আৰু ঘৰৰ কিছুমান প্ৰব্লেম আদি যায় ন কেতিয়াত মানে যোনটো মহাযাত সেইটো নহয় চ' টাইমৰ অভাৱত আমি ইমান বেছি ধৰিব নোৱাৰিলোঁ যিখিনি হাঁহিছিলোঁ ঘূৰা খেল কৰিম এইফাল সিফালকৈ যা নাযা কৰিম সেইখিনি নোৱাৰিলোঁ আৰু যিখিনি মানে টাউনতকৈ যেতিয়া গাঁৱত আহি যায় ন বৰ তেতিয়া মানে যিখিনি ডে টু নাইট এটা ৰুটিনত গৈ থাকিলোঁ তেতিয়া মানে অট'মেটিকেলি ভাল লাগি থাকে সেই আৰু তেতিয়া যিখিনি ঘূৰিছোঁ যিখিনি এক্সপ্ল'ৰ কৰিছোঁ মানে বহুত বেছি এক্সপেক্টেশ্যন আছিলে ঘূৰিম ফুৰিম সেই তেনেকুৱা নহ'ল মা মোৰ ফটোজ কেইটামান নহ'ল বেছিকৈ ভাল নাহিলে নিজে নিজে মাৰিছোঁ বা মায়ে কেইটামান মাৰি দিছে ভাইটি অহা নাই যে আৰু এতিয়া গাঁৱতো আমি আহি পেলাই ষ্টেশ্যন পাইছো এইফালে টিকিট কাটি ললো আৰু সেইটো চাইডৰ পৰা ন সেইটো চাইড পাৰ কৰিব লাগে যিহেতুকে আমি এইফালৰ পৰা গাড়ী আহিব তেতিয়াৰ পৰা সেইটো চাইডলৈকে যাওঁ আমাৰ ইহঁতৰ গাঁওখন আৰু মই সিহঁতৰ ষ্টেচন এৰি পিনে গৈ আছোঁ এদিন আমি গুৱাহাটীলৈ আৰু আকৌ গুৱাহাটীত কাই কেচেট মেচেট চিঞৰ বাখৰৰ জিন্দগী আৰম্ভ আৰু ইয়াতে একেবাৰে চুপচাপ আছিলে যে শান্ত পৰিৱেশত আছিলোঁ কিছুমান সময় কিছুমান সময় মানে শান্ত পৰিৱেশ এটাত ধুনীয়াকৈ জি আছিলোঁ এই শান্তটো আৰু আমি গুৱাহাটীত নাপাম দেই চ' সেয়াই আৰু যদি ট্ৰেইনত পাৰোঁ মই ভিডিঅ' কৰিবলৈ চেষ্টা কৰিম আৰু যদি নোৱাৰোঁ তেতিয়াহ'লেতো আৰু কথা নাই আহোঁতেতো একেবাৰে নোৱাৰিলোঁ যিহেতুকে একেবাৰে মাজতে পঢ়িছিলোঁ চাইডৰ চিট পালে বেলেগ কথা বাৰু সেইটো ভিডিঅ' কৰিব পাৰি ন মাজতে এনেকে ভিৰ জাম লাগি থাকে কোন আৰু ভিডিঅ' কৰা হ'ব মাজতে তেনেকে পাৰিলে দেখুৱাম দেই গুৱাহাটীখন পাইগুৰি আমাৰ অসমতো পাইগুৰি আৰু এতিয়া আৰু সেইফালে মা আৰু মে আমাৰ বেলি বাট সেইবিলাক গোটেই বুলি গৈ আছো এতিয়া আমি গৈছো ঘৰত একেবাৰে টায়াৰ্ড ভিডিঅ'টো ইয়াৰে পৰা আৰম্ভ কৰিছিলো আকৌ আহি পাইছো ঘৰ আৰু ঘৰ আহি পোৱাৰ পিছত যে এটা শান্তি পাইছো অ ট্ৰেইনটোত ইমান জলমদ পাইছো ইমানেই বেছি ভোক লাগিছিল না কিবা খাব পাৰিলো নাই কিবা মানুহকেইটাই এনেকে চাই থাকে মুখৰ ওচৰত মানে বহিছে এনেকে কোনোবাই চাই থাকিলেতো একেবাৰে খাবই নোৱাৰি ন বাৰু যিকি নহওক আমাৰ বিয়াটো পূৰা ভালে ভালে গ'ল ভালকৈ বিয়া চিয়া খাই ঘৰ আহি পালোঁ জাষ্ট গুৱাহাটীৰ পৰা গ'লোঁ কামাখ্যাগুৰি কামাখ্যাগুৰিৰ পৰা আহিলোঁ গুৱাহাটীত তেনেকৈ ব্লগটো এতিয়া শেষ কৰিবৰ কাৰণে লৈছোঁ আৰু বিয়াটো বহুত ভাল গ'ল

থাকিলো হয় তো আৰু বহুত বেছি ভাল লাগিল হয় বাট থাকিব পৰা নাই কিছুমান ঘৰুৱা প্ৰব্লেম আহি যায় জানে ন মই ক'লোৱেই অলৰেডি মই একো এটা এক্সপ্ল'ৰ কৰিব পৰা নাই গাঁওখন সৰিয়হৰ ক্ষেত্ৰ যে দেখা পাইছোঁ সৰিয়হৰ পথাৰ যোনটো আছিলে সৰিয়হৰ পথাৰটো যাই পেলাই যে মই দুটামান ভিডিঅ' কৰিম বা মই দুটামান ৰিলচ শ্বুট কৰিম বা ফটোজ পাৰিম তেনেকৈ এটা মোৰ ভাল ফটোও নাহিলে ইনষ্টাগ্ৰামত আপলোড দিব লগা মোৰ এটা ফটোও নুঠিলে জানানে মোৰ বেয়া লাগিছে সেইটোৱে আশা থাকিল আকৌ যাম মানে কি যাওঁতে প্ৰব্লেম নাই হা গাড়ীটোত যে ছয় ঘণ্টা পাঁচ ঘণ্টামান লাগি যায় ন ট্ৰেইনটোত বহি বহি একেবাৰে আমনি লাগি যায় সেইটোৱে মানে মই বহুত বেছি বেয়া পাওঁ আৰু আহি আজি মানে মাহীহঁতৰ আহিব আহিব দিব খোজা নাছিলে কাৰণ কি মাহীহঁতৰ ঘৰত আমি এদিনো ভালকৈ সাজে সাজু নাখালোঁ আমাৰ বিয়া ঘৰত মানে ইনভাইট আছিলে সাজু কৰিবৰ কাৰণে টাইম গ'ল আৰু তেনেকৈ বিয়া ঘৰতো থকা নহ'ল মাহীহঁতৰ ঘৰতো তেনেকৈ থকা নহ'ল মানে ইফাল সিফালকে দিনটো পাৰ হৈ গ'ল আৰু যি কি নহওক ভালকৈ গ'লোঁ ভালকৈ আহিলোঁ জাৰ্ণিটো আমাৰ বহুত ভাল গ'ল আৰু আগ আগতে অলৰেডি মই দি আহিছোঁ কেইটামান আপোনালোকে মৰম দিছে বহুতখিনি বহুত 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 বেছি ভাল লাগিছে ৰাইজ এনেকৈ মোক মৰম দি যাব আৰু চাপৰ্ট কৰি যাব ছাপৰ্টটো মানে আপোনালোকৰ ছাপৰ্টটোৱে মাষ্ট ইম্পৰ্টেণ্ট ন ছাপৰ্ট কৰিলেহে মই অকণমান আগবাঢ়িবৰ কাৰণে উৎসাহ পাম চ' সেই চাপৰ্ট কৰি যাব এনেকৈ আমাৰ গুৱাহাটীত হওক বা য'তেই যাওঁ মই মোৰ লাইফ ষ্টাইলটো দেখুৱাবলৈ চেষ্টা কৰোঁ কি কৰোঁ নকৰোঁ আপোনালোকৰ লগত অকণমান অকণমানকৈ শ্বেয়াৰ কৰোঁ আপোনালোকে যদি মৰম আৰু চাপৰ্ট দিয়ে তেতিয়াহ'লে মানে আগুৱাব কাৰণে ভাল লাগে ন আৰু তেনেকে ভিডিঅ' কৰিও ভাল লাগে চ' ভিডিঅ'টো একো দীঘল নকৰোঁ কাৰণ কি মোক লাগিছে মায়ে আহি পেলাই পতাপটকৈ ভাতটো বহাই দিছোঁ ব্লগটো আজি সেইতে সামৰণি দিওঁ একো আৰু ক'ব লগা নাই আৰু এতিয়াৰ পৰা আকৌ ডেইলি লাইফ ষ্টাইলটো মোৰ দেখা পাই থাকিব কি কৰোঁ ক'ত যাওঁ কি খাওঁ কি নাখাওঁ সেই আৰু ব্লগটো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু সদায় নিচিনাকৈ ছাবস্ক্ৰাইব কৰিব গাই চ' আমাৰ বিয়াৰ ব্লগ ইয়াতে এণ্ডিং কৰোঁ আৰু আমাৰ গাঁৱৰ ব্লগটো আজি এইখিনিতে সামৰণি দিওঁ ভাল পালে লাইক কৰিব শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব লগ পাম আৰু এটা অন্য ভিডিঅ'ত তিল দেউতা বাই বাই বাই